कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। श्रीमद्भागवत कथा इनका वस्तु नहीं मैंने साधारण स्थिति नहीं भगवान और जी भगवान लिखी से श्रेष्ठ वस्तु है एक महान व्यक्तित्व है जीवन जी आम जीवन के चल लगे सीट श्रीमद्भागवत शिकाय आमक ज्ञान दिए पढ़ के लगे पढ़ी शुनी आम जीवन की लगे सीट ज्ञान आम शिकाय श्रीमद्भागवते जदि आम पितृहती स्वर्ग पा ना वैकुंठ पा ना तेहले जो श्रीमद्भागवत आम लगे तेहले वैकुंठ प्राप्त हूँ आम आशीर्वाद दी और जीवन बनी जा আমার জীবনটো আমি নাজানো কেনেকে জিয়াব লাগে কেনেকে জিয়াই থাকিব লাগে আমি নাজানো সেইকাৰণে শ্রীমদ ভাগৱত কথা এনেকে হয় যে আমাক চলিব কেনেকে লাগে সংসাৰত সেইটো আমাক শিকায় আৰু মনৰ যি বেদনা হয় আপুনি কাকো ক'ব নোৱাৰে এইটো শ্রীমদ ভাগৱত মাত্ৰ শুনিলেহে আপুনি গম পায় যে যি মনৰ বেদনা হয় এইটো সুস্থভাৱে আপুনি জিয়াই থাকিব পাৰিব যদি সময়ত মৰিব তেন্তেও ভগৱানৰ যদি কৃপা হয় মৰিবলৈ আমি শিকিব লাগে সব আমি অন্তিম সময়ত যদি ভগৱানক স্মৰণ কৰোঁ আমি বৈকুণ্ঠ পাম সেইকাৰণে শ্ৰীমদ ভাগৱত হৈছে সমগ্ৰ ৰাইজৰ কাৰণে বা এই অঞ্চলৰ কাৰণে আপুনি কি কামনা কৰিছে মই এয়ে কামনা কৰিছোঁ যে আমাৰ এই অঞ্চলত সব ভোক শান্তিকে থাকক সব বিদ্বান হওক জ্ঞানী হওক আমাৰ এটা এটা ল'ৰা ছোৱালী পোৱালীয়ে ডাঙৰ হৈ আমাৰ গাঁৱক সন্মান দিয়ক মানক মানুহক বিদ্বান হওক সেইটো বিচাৰে আমাৰ পূৰ্বপুৰুষ যিবিলাক বৈকুণ্ঠ প্ৰাণ হৈ গৈছে তেওঁলোকৰ মানে এতিয়াও পৰলোকত তেওঁলোকৰ কি থাকে মানে তেওঁলোক বৈকুণ্ঠ স্থান পায় নে নাপায় বা তেওঁলোকে কিবা থাকি যাব পাৰে আৰু কিবা দুখ লাগিব পাৰে পিতৃদেৱ বুলি যি কয় আমাৰ সেইবিলাকৰ কুদৰতে আমি সেইকাৰণে তিনিচুকীয়া জিলাৰ পৰা আমাৰ পণ্ডিত শ্ৰী বিষ্ণু ধুমগেল শাস্ত্ৰী তেওঁ ফটোটো দেখা পাইছে আপোনালোকে তেওঁক নিমন্ত্ৰণ কৰি আনি আমি সাতদিনীয়া প্ৰগ্ৰাম এটা অনুষ্ঠিত কৰিলোঁ চলি আছে এতিয়া আৰু কালিয়ে শেষ দিন আৰু এই 11 ডিচেম্বৰৰ পৰা 17 ডিচেম্বৰ পৰ্যন্ত আমি কাৰ্যসূচীটো কৰিছোঁ সেই অনুসৰি মানে আজি অষ্টম দিনলৈকে বাকী যিখিনি মানে তেওঁ ভগৱত পাঠ কৰি আছে লগতে তেওঁৰ লগত যি গুৰুজী আছে আৰু দুজন তেওঁলোক তিনিচুকীয়াৰ পৰা আহিছে তেওঁলোকে নিজৰ যিবিলাক জপ হোম আদি ইত্যাদি পেৰেলভাৱে কৰি আছে আৰু আজি অষ্টম দিনৰ কাৰ্যসূচী হিচাপে আমি 1,25,000 বন্তি প্ৰজ্বলনৰ অনুষ্ঠানটো আয়োজন কৰিছোঁ আৰু হয়তো অলপ পিছতে মানে তেওঁলোকে আয়োজন চলি আছে অলপ পিছতে বন্তি প্ৰজ্বলনৰ কাৰ্যসূচী সমাপন হ'ব সেয়াই আৰু আমি এয়া কৰিছোঁ অকল পিতৃ উদ্ধাৰৰ কাৰণে নহয় গোটেই আমাৰ সমাজ জিলা ৰাজ্য ভাৰতবৰ্ষ কল্যাণতহে তথা গোটেই সমাজখনত যাতে আমি শান্তিৰে থাকিব পাৰোঁ যিবিলাক মানে নেগেটিভ মানে যিবিলাক সমাজত নাহে যাতে আৰু এটা ধৰ্মীয় আৰু মানে আধ্যাত্মিক পৰিৱেশ এটা গঢ় লৈ যাওক সমাজত গাঁৱত সেই অনুষ্ঠান সেইকাৰণে আমি এই অনুষ্ঠানটো আয়োজন কৰিলোঁ।